মুহূর্তত এটা অতি গুরুত্বপূর্ণ খবর লৈ আহিছো। কালি ঈশান নিউজত আমি সম্প্রচাৰ কৰিছিলোঁ এক বাতৰি যে এবাৰ মহিলা আৰক্ষী সুৰক্ষিত নহয় এখন ৰাজ্যত, আৰু এগৰাকী ৰক্ষকে ৰক্ষকৰ ওচৰত বলি হৈছিল কালি দিনটোত। সেই খবৰ আমি প্ৰকাশ কৰিছিলোঁ যে এগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াই এগৰাকী মহিলা আৰক্ষীক ধৰ্ষণ কৰিছিল, আৰু ইতিমধ্যে সেইগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়া বচ্চন সিঙক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো। অৱশেষত গ্ৰেপ্তাৰ হ'ল ধৰ্ষণকাৰী আৰক্ষী বিষয়া বচ্চন সিং, আৰু দুদিনীয়া জেৰাৰ অন্তত দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীত কলংকৰ দাগ লগোৱা বচ্চন সিঙক। আৰু 2 অক্টোবৰত এগৰাকী প্ৰশিক্ষণৰত মহিলা আৰক্ষীক নিজৰ কাৰ্যালয়তে ধৰ্ষণ কৰিছিল বচ্চন সিঙে, আৰু মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল। আৰু মঙলবাৰে সন্ধিয়া আৰক্ষীয়ে জিম্মাত লৈছিল বচ্চন সিঙক, আৰু ইতিমধ্যে জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে বচ্চন সিঙক। আৰু এইখন ৰাজ্যত পুনৰ এবাৰ প্ৰমাণিত হৈছিল যে সুৰক্ষিত নহয় মহিলা আৰক্ষীও। বিভিন্ন সময়ত ধৰ্ষণৰ ঘটনাৰ খবৰ আমি ইছান নিউজৰ দৰ্শকসকলক সম্প্ৰচাৰিত কৰি আহিছোঁ। কালিৰ দিনটোতো এক খবৰ প্ৰকাশ কৰিছিলোঁ যে এগৰাকী মহিলা আৰক্ষীক ধৰ্ষণ কৰা হৈছে, এক উচ্চ পদস্থ আৰক্ষী বিষয়াৰ হাতত ধৰ্ষিত হৈছে এগৰাকী মহিলা আৰক্ষী। আৰু যেতিয়া মহিলা আৰক্ষীগৰাকীৰ স্বামীয়ে এজাহাৰ দাখিল কৰিছিল, আৰু তাৰ পাছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল। আৰু দেৰগাঁও আৰক্ষীয়ে যিহেতু আটক কৰিছিল যিগৰাকী উচ্চ পদস্থ আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছিল, অৰ্থাৎ বচ্চন সিঙৰ বিৰুদ্ধে, আৰু বচ্চন সিঙক আটক কৰিছিল দেৰগাঁও আৰক্ষী, আৰু অৱশেষত দুদিনীয়া জেৰাৰ অন্তত আজি গ্ৰেপ্তাৰ কৰিছে আৰক্ষী, আৰু ইতিমধ্যে জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে। এই সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে, এই মুহূৰ্তত আমি সেয়া আগবঢ়াইছোঁ। এজন কীৰ্তিচি ট্ৰেইনিঙত থকা বেটেলিয়ান ছোৱালী বিবাহিতা দাই, তেওঁৰ গিৰিয়েকে পৰহি আমাৰ ইয়াত এটা কেছ দিছিলে যে তেওঁক এ পি ডি চি চি ডি আই বচ্চন সিঙে যোৱা 2 অক্টোবৰ তাৰিখত ৰেপ কৰিছিলে তেওঁৰ চি ডি আই অফিচত। তো তাৰ ভিত্তিত আমি কেছটো ৰেজিষ্টাৰ কৰি তদন্ত কৰিছোঁ। আমাৰ অনাৰেবল এছ পি ছাৰ আৰু ডি এছ পি হেডকোৱাৰ্টাৰ ছাৰ, চি আই ছাৰ আৰু অফিচাৰ, বাকী যিখিনি আছে ডিষ্ট্ৰিক্টৰ ছিনিয়ৰ অফিচাৰ, সকলোৱে মিলি এইটো সজমিন তদন্ত কৰা হৈছে। আৰু আমি এভিডেন্স পালোঁ, আমি ছেটিছফাই হ'লোঁ যে ঘটনাটো সত্য বুলি। আৰু আমি যোৱাকালি ৰাতি 10:30 বজাত তেওঁক আমি এৰেষ্ট কৰিলোঁ।